আচ্ছা ঠিক আছে মই এবাৰ দেউতাৰ অফিচলৈকে যাব লগা আছে কামবোৰো ভালদৰে শিকিব লাগিব নহয় তাৰপিছত আৰু এঠাইত যাবও আছে ৰাতি কিন্তু আমি ভালদৰে কথা পাতিম সোনকালে শুই নাযাবা এতিয়া মই যাওঁ যোৱা ভাগিন যোৱা তোমাৰ মামাৰাক তুমি এতিয়াও চিনি পোৱাই নাই আৰু তোমাৰ এই সোনকালে এঠাইত যাবলগীয়া কামটো মই অতি সহজে বন্ধ কৰিম যদি পলক নিজৰ কৰি লোৱাৰ সপোন দেখিছে তেনেহ'লে সেই আশা বাদ দিয়ক ডাঙৰীয়া আপুনি কি ক'ব বিচাৰিছে চাফা কথা মৰম লগাই লগাই মিঠা মিঠা কথাৰে পলক আপোনালোকে ভাবি যোৱাই কৰি পেলাইছে দাদাক কলে দাদাই কথাটো বেলেগ ভাবে লব পাৰে কি কৰো মামাৰ লগতে কথা পাতো মামাই হয়তো বুজিব অ মাজনী তই আহ কিবা কথা আছিল নেকি কি হ'ল একো নকওঁ যে মামা তুমি আৰু মা লগ হৈ এইবোৰ কি কৰিব খুজিছা কি কৰিব খুজিছো মানে তই কি কৰাৰ কথা কৈছ বিদিশাৰ ঘৰলৈ গৈ ৰচন্দ্ৰ তোক কথাবোৰ কোনে ক'লে মই সকলোবোৰ গম পাইছো মামা এইবোৰ জানো ভাল কাম হৈছে তইতো আগতে এনেকুৱা ধৰণৰ কথাত গুৰুত্ব দিয়া নাছিলি ইমান প্ৰেক্টিকেল ছোৱালী এজনী হৈ ইমোচনেলৰ পিছত পৰিছ যে তোৰ স্মাৰ্টনেছবোৰ শেষ কৰি পেলালি নেকি আনৰ বেয়া চিন্তা কৰি আনক দুখ দি মানুহ স্মাৰ্ট নহয় স্মাৰ্টনেছেৰে ভাল কামো কৰিব পাৰি মামা তই মোক জোখতকৈ অলপ বেছিকৈ কৈছ নেকি বেয়া নাপাবা মামা মই তোমাক সন্মান কৰোঁ ভাল পাওঁ সেইবুলি তুমি মায়ে কোৱা মতে সেইখন ঘৰত দাবী ধমকি দি যিখিনি কৰিব লৈছা মই কিন্তু কেতিয়াও ছাপোৰ্ট নকৰোঁ আৰু এইবোৰ শুনিলে দাদা আৰু দেউতাই বহুত কষ্ট পাব যেতিয়া দেউতাৰ একো নাছিলে তেতিয়া গাঁৱত সৰু বিজনেছ ষ্টাৰ্ট কৰিছিলে কোনে বাৰু গম পাইছিল যে সমুদ্ৰ শংকৰ বৰুৱা এজন ডাঙৰ মানুহ হ'ব সেইবোৰ নজনাকৈ তোমালোকে জানো মাক বিয়া দিয়া নাছিলা গতিকে মই সৰু হয়তো তোমাক নক'বলগীয়া বহুতখিনি ক'লোঁ মোক বেয়া নাপাবা মামা দেউতাই সপোন দেখা ঘৰখন ঘৰ হ'বলৈ ওলাইছে তুমি যাতে বাধা নিদিয়া খুৰা ভালে আছে নহয় আছো বল তোমাৰ লগত মোৰ অলপ কথা আছে মোৰ লগত আকৌ আপোনাৰ কি কথা আছে মাজনী এতিয়া লাহে লাহে সুস্থ হৈ আহিছে কেইদিনমান পিছত খোজকাঢ়িব পৰা হ'ব আৰু এটা নতুন জীৱন আৰম্ভ কৰিব হয় কিন্তু আপুনি কথাবোৰ মোক কিয় কৈছে মই বুজা নাই এৰা ক'ব নলগীয়া হ'লে ময়ো ভাল পালোহেঁতেন শুনা পল মই ভাবিছো তোমালোকে আমাৰ এইখন ঘৰলৈ নহাই ভাল বিশেষকৈ তুমি কিন্তু কিছুমান কিন্তুৰ উত্তৰ পোৱা নাযায় মই Thank you.
এই সপোনটো বাৰু মই কিয় প্ৰায় দেখি থাকো? মোৰ মনত বাৰে বাৰে এনেকুৱা ভাৱবোৰ কিয় আহি থাকে? হে ভগৱান, নাজানো কি হবলৈ গৈ আছে। এইবোৰ কেনেকৈ হবলৈ পালে? কিয় বাৰু মোক বিদিশা দেউতাকে তেনেকৈ ক'লে? সেইজন মানুহেতো মোক কেতিয়াও বেয়াকৈ কোৱা নাছিল। কোনোবাই কিবা লগাইছে নেকি তেখেতক? লাগে যদি জেলাছ ফিল কৰি মোৰ লগত তেনেকুৱা গেম খেলিছে তেতিয়া ৰাগক মই আমাৰ ঘৰৰ কুকুৰকেইটাৰ লগত। আশা, তুমি বুজিবলৈ চেষ্টা নকৰা কিয়? ইয়াৰে কামটো শেষ হ'লেই দেখোন মই যাম বুলি কৈছোৱেই। এই নুবুজিলেনো কেনেকৈ হ'ব? আৰে অংকিতা, এই মই তোমাৰ লগত পিছত কথা পাতি আছো। অহ ৰাখা। হে পল, আহ আহ। তুমি কেতিয়া আহিলা? মই নে হ'ল দুদিনমান। এ দুদিনমান মানে তোমাৰ পুৰা পুৰি চাৰিদিন হ'ল বুজিছা। এই ৰাগডালৰ কাৰণেহে যাব পৰা নাই। ই ৰাগ ক'ত আছে? ৰাগ ই ৰাতিপুৱাই কাৰোবাৰ খবৰ কৰিবলৈ এখন ঘৰলৈ গৈছিল, তাৰপিছত আহি অফিচলৈ। হয় নেকি? মোৰ তাৰ লগত এটা কাম আছিল। হ'ব দিয়া, মই আহোঁ। ৰ'বা, ক'ত যোৱা? আহিছাহে মাত্ৰ, ভালদৰে দেখোন কথা পতা নহ'লেই। পিছত কথা পাতিম, এতিয়া যাওঁ। নাই নাই নহ'ব, মই ফোন কৰি পেলাই মাহীক মাতি দিওঁ। মাহী সেই ওচৰৰ মিনুহঁতৰ ঘৰলৈ গৈছে। মই আকৌ চাহ তাহ বনাব নাজানো যে। ৰাগে কিন্তু চব পাৰে। পাৰে পাৰে, চব পাৰে। বনাবও পাৰে, ভাঙিবও পাৰে। তুমি ৰাগৰ পৰা শিকি ল'বা, তোমাৰ পিছত কামত আহিব। ইয়াৰ আকৌ কি হ'ল? দিনতে সেইবিধ ধৰি আহিলে নেকি? এ নাই, নহ'লেতো গোন্ধ পালোঁ হয়। অ' দামীবিধ ধৰিব পাৰে, কিন্তু কিবা টেনচনত থকা যেন লাগিল যে। অ' দেহা, তোৰ দেহা নহয় অ, মইহে। অঁ ক, তই এতিয়া ক'ত আছ? এই হেৰি নহয়, এইমাত্ৰ পল আহিছিলোঁ। পল ক'ত? এই ইয়ালৈ আহিছিল তোক বিচাৰি। এই তাক কিবা টেনচনত থকা যেন লাগিলো। টেনচন? তই কি ক'লি? কি ক'ম আৰু, এই তই অফিচলৈ যোৱা বুলি ক'লো। হ'ব দে, ৰাখ। হেল্ল' হেল্ল' হেল্ল', এই তই কিয় ফোন কৰিছিলি নক'লি যে? ইউ এটা মস্ত পাগলেই হয়। আৰু এই ব্ৰেণ্ডটোৱে যি যি কাম কৰিছে তাৰ উত্তৰাধিকাৰী মই। আৰু এই কথাটোও মানুহে ভালদৰে জানে, আৰু সেইবোৰ জানি শুনিও কিছুমান মানুহে ভুল কৰে, ডাঙৰ ভুল। মই কাৰ ল'ৰা হয় গুৱাহাটীৰ সকলো মানুহে গম পায়, কাৰণ সমুদ্ৰ শংকৰ বৰুৱা এটা ব্ৰেণ্ড হয়। আৰু এই ব্ৰেণ্ডটোৱে যিমানখিনি কাম আজিলৈকে কৰিছে তাৰ উত্তৰাধিকাৰী কেৱল মই হয়। ক'লে বেয়া হয়, আমাৰ ঘৰৰ কুকুৰকেইটাৰ লগত ডেইলি যিমানখিনি টকা খৰচ কৰা হয় সেই টকাখিনিৰে কিছুমান মানুহৰ ফেমিলিয়ে গোটেই বছৰটো ভালদৰে পাৰ কৰিব পাৰে। গতিকে কিছুমান মানুহে কিছুমান কাম কৰোঁতে নিজৰ অগাধত থাকি কৰিলে ভাল। ঠিকেই কৈছ পল, তই যিখন ঘৰৰ পৰা বিলং কৰ সেইখন ঘৰৰ লগত ফেৰ মাৰিবলৈ মোৰ দৰে সাধাৰণ মানুহে কেতিয়াও নোৱাৰে। গতিকে সেইবোৰ কথাৰ চিন্তাই মোৰ মন মগজুত কেতিয়াও আমনি নকৰে।
আৰু এটা কথা কওঁ পল, তই এই কথাবোৰ কিয় মোক কৈছ, কি কাৰণত মোক কৈছ মই নাজানো, কিন্তু মই তেতিয়ালৈকে তহঁতৰ ঘৰত ভৰি নিদিওঁ যেতিয়ালৈকে তহঁতে উদ্ভৱ কৰা মানুহবিলাকৰ পৰ্যায়লৈ মই নাযাওঁ। কি হল বাৰু এনে বিদিকাহঁতৰ ঘৰখন আনতকৈ অলপ বেলেগ, মোক বাৰু কিয় বেয়া পালে? মোক যদি এবাৰ বেয়া পালে সহজভাৱে লোৱাটো টান হৈ পৰিব। তই কি হল ক? এটা বৰ ডাঙৰ কথা হৈছো। ডাঙৰ কথা? কি ডাঙৰ কথা? মানে এটা বৰ বেয়া কথাই হৈছে। বেয়া কথা? তই আকৌ মোক বেলেগকৈ নাভাবিবি। মই জানো তই বিদিশা ভাল পাওঁ। ৰাগদাই মোক সকলোবোৰ কথাই কৈছে। ৰাগদাইটো বিদিশাক তোৰ হৈ প্ৰস্তাৱো আগবঢ়াইছে। কিন্তু কিন্তু কি? মায়েহে কথাবোৰ সহজভাৱে ল'ব পৰা নাই। দেউতাই কিন্তু ভালেই পাইছে। মায়ে মামাৰ হতুৱাই বিদিশাহঁতৰ ঘৰত গৈ দম দিয়াইছে। মই মামা আৰু মাৰ কথাবোৰ শুনিছো। কি? মই তোক কথাবোৰ জনাই থলো। মামা? মামাক মই নেৰিছো। মিছা মিছি মই ৰাগক খং কৰিছিলো। ৰাগক মই ভুল ভাবিছিলো। মই তাক ক্ষমা খুজিব লাগিব। তুমি বিদিশাৰ ঘৰলৈ গৈছিলা? দেউতা, এইবোৰ কাম মাৰাই কৰিব দে। তই মিছা মিছি এইবোৰ কিয় কৰিব লাগিছে? আৰু সৰু মাজনীও আছে নহয়। একো নহয় দেউতা, এইবোৰনো কি কাম? এনে বহি থাকিলে মনবোৰহে বেয়া লাগে। অৱশ্যে কথাটো নোহোৱা নহয়। এনেই শুই বহি থকাতকৈ দুই এটা কাম কাজ কৰি থাকিলে দেহাটো ভালে থাকে। তথাপিও তোৰ ৰেষ্টৰ প্ৰয়োজন নহয়। আৰু এটা কথা। কি দেউতা, কিবা ছিৰিয়াছ কথা নেকি? ছিৰিয়াছ ছিৰিয়াছ কথা একো নহয়। তই বোলে অকলশৰে নৈৰ পাৰলৈ যাৱ, শিলবোৰত নুঠিবি, তই অকণমান ভাল পাইছহে। কিবাকৈ শিলত পিছল খালে তোৰ আকৌ নতুন এটা বিপদ হ'ব। একো নহয় দেউতা, মই দেখোন সৰুৰে পৰা তাত খেলি ধূলিয়ে ডাঙৰ হৈছো। আৰু অকলশৰে নাযাবি। নিৰিবিলি ঠাইত অকলশৰে থাকিলে মনত কিবা কিবি ভাববোৰ আহি থাকে। কেতিয়াবা অকলশৰীয়াকৈ থাকিও ভাল লাগে দেউতা। নিৰৱতাৰ ভাষা আছে, ময়ো বুজো। কিন্তু কিছুমান নিৰৱতাই মানুহৰ মগজু সলনি কৰি দিবলৈ এক মিনিট সময়ো নালাগে। Thank you.
দেউতাই মোক কি বুঝাই থৈ গ'ল? আগেন মামা আহা। আচ্ছা বাকিন কোৱাচোন কি কথা? মই তোমাক দুটামান কথা সুধিম। তুমি বিদিশাৰ ঘৰলৈ গৈছিলা? মই মানে কিয় গৈছিলা? তোমাক কোনে ক'লে? কোনে কৈছে কিয় কৈছে সেইটো পিছৰ কথা, কিন্তু গৈছিলা কিয়? চোৱা পল, তুমি সেইখন ঘৰৰ ছোৱালীজনীক এইখন ঘৰৰ বোৱাৰী কৰিব খুজিছা, তুমিতো নিজেই জানা এয়া কেনেকৈ সম্ভৱ। কিয় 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 মামা, কিয় সম্ভৱ? সিহঁত মানুহ নহয় নে আমি মানুহ নহয়? আমিয়ে চাগে মানুহ নহয়, সেইকাৰণে তেনেকুৱা মানুহৰ লগত এনেকুৱা বিহেভ কৰোঁ। মামা, আমাক আচলতে কি বুলি কোৱা উচিত কোৱা? চৈতান, আচলতে পল মই জানো মামা তোমাৰ ইয়াত একো দোষ নাই, মোৰ মায়ে চাগে তোমাক এইবোৰ কৰিবলৈ বাধ্য কৰাইছে। মামা এটা ৰিকুৱেষ্ট কৰোঁ, ৰাখিবা। কি? তুমি এইবোৰ কাম কৰি মোৰ মাক মোৰ পৰা দূৰলৈ নপঠিয়াবা। বেয়া নাপাবা পল, মই আচলতে কথাবোৰ ইমান এটা ভাবি চোৱা নাছিলোঁ। একো নাই মামা, তুমি যি কৰিলা সেইবোৰ মই আজিলৈকে কৰি অহা পাপবোৰৰ শাস্তি বুলি ধৰাচোন, সেইবোৰ সহ্য কৰি ল'ম। কিন্তু বিচৰাখিনি জানো, মই তোমাক কথা দিছোঁ, এইবিলাক কাৰণত আৰু মই সেইখন ঘৰলৈ নাযাওঁ। যদি যাব লাগে তেনেহ'লে বেলেগ কাৰণতহে যাম, দৰকাৰ হ'লে ছোৱালীজনীক মই মাফেই খুজিম, কেৱল তোমাৰ কাৰণে। হ'ব মামা, তুমি মোৰ কাৰণে সৰু হ'ব নালাগে, আৰু তুমি মাফ খুজিবলৈ যোৱা নোযোৱা সেইটো তোমাৰ পাৰ্চনেল কথা, এই কথাটোৰ ওপৰত মোৰ ক'বলগীয়া নাই। চৰি পল, আজি তাৰমানে এনেও মই ঘৰলৈ যাম বুলি ভাবিছোঁ, গতিকে বস্তুবোৰ পেকিং কৰিবলৈ আছে নহয়, ঘৰতো বহুত কাম পেণ্ডিং হৈ আছে। বল, বোধহয় তুমি যি ডিচিশ্যন লৈছা ভালটোৱেই লৈছা, গতিকে মই বিচাৰোঁ তোমালোকৰ ভাল হওক, জীৱনটো সুখী হওক। থাকা। June.